ড্ৰাইভটো কিমান দিন চলিব আপোনালোকৰ? এইটো আমাৰ পূজা শেষ নহ'লৈকে চলি থাকিব। আৰু ইয়াতে আপুনি পাইছেনে হেলমেটটো পিন্ধা? পালোঁ পালোঁ পালোঁ, যিখিনি পাইছোঁ আমি ইছলাম কৰি দিছোঁ। আমি চবকে কৰি দিছোঁ যাতে পূজাৰ সময়ত তেওঁলোকে যিমানখিনি পাৰে নিজকে সংযত কৰি গাড়ীখিনি চলায়, হেলমেট পিন্ধি চলায়। অকল ৰাইডাৰ নাই, পিজনে যাতে হেলমেট পিন্ধে বুলি আমি তেওঁলোকক সহায় দিছোঁ। আৰু জিলাখনত, বঙাইগাঁও জিলাখনত আপুনি বিভিন্ন স্থানত এনেকৈ গাইছে? আমি প্ৰত্যেকখন হেৰিটো কৈছোঁ, আজি এতিয়া কৰিছিলোঁ এইফালে নাৰিকল বস্তি ফালে উন্নত কৰিছোঁ, এতিয়া অভাৰপুৰি আহিছোঁ, আবেলিটো কৰিম। আমি ৰাইজক কি আহ্বান জনাব? ৰাইজক এটাই জনাম, তাতে এবছৰ মূৰত আহিছে দুৰ্গা পূজা, এইবিলাক খুব ভাল ধৰণে চলে, কোনো যাতে এক্সিডেণ্ট নহয়, আৰু এইখিনি সংগতভাৱে ৰাখি পেলাই প্ৰত্যেকজন আৰোহী, মটৰচাইকেল আৰোহীয়ে দুজনকৈ উঠিলে দুটা হেলমেটটো পিন্ধক, আৰু এজনকৈ উঠিলে হেলমেট পিন্ধাটো বাধ্যতামূলক। সেইখিনি তেওঁলোকে আমি অনুৰোধ জনাম, প্ৰত্যেকতে হেলমেট পিন্ধি পেলাই ৰাস্তাত চলাব।